নমস্কাৰ সুপ্ৰভাত মই সিম্পি গগৈ আৰু আজি লৈ আহিছো বাতৰি কাকতৰ শিৰোনাম অনুষ্ঠান আৰু প্ৰথমতে মই মোৰ হাতত তুলি ল'ব খুজিছো আমাৰ অসম কাকতখন কিন্তু তাৰ পূৰ্বে কবলৈ লৈছো যে আজি হৈছে 26 কাতি আজি হৈছে বৃহস্পতিবাৰ আৰু নৱেম্বৰ মাহৰ 12 তাৰিখ প্ৰথমতে চাই লওঁ আহক আমাৰ অসম কাকতখনত প্ৰথম পৃষ্ঠাত থকা গুৰুত্বপূৰ্ণ খবৰসমূহ আমাৰ অসম কাকতখনত প্ৰকাশ কৰা হৈছে যে বেউখাইলৈ মোদী চৰকাৰৰ দীপাৱলীৰ প্ৰীতি উপহাৰ আনহাতে 110তে থমকিল মহাজোট বন্ধন কংগ্ৰেছৰ ব্যৰ্থতাত আখাহত হলেও তেজস্বীৰ আৰজেডিৰ বৃহত্তম দল আৰু বিহাৰ বিজেপিৰ মুখ্যমন্ত্ৰী নীতিশে এই খবৰ দিয়া হৈছে বিহাৰ নিৰ্বাচনৰ আনহাতে পৰেশ বৰুৱা দৃষ্টিহীন আলফাৰ উপ মুখ্য সেনাধ্যক্ষ দৃষ্টি ৰাজখোৱা গুৰুতৰভাৱে অসুস্থ সংগীসহ আত্মসমৰ্পণৰ প্ৰস্তুতি এক গুৰুত্বপূৰ্ণ খবৰ আনহাতে বক্স নিউজ হিচাপে প্ৰকাশ কৰা হৈছে ৰীণা দাসৰ হত্যাকাণ্ড পৰিকল্পিত গুৱাহাটী মহানগৰীত এগৰাকী মহিলাক হত্যা কৰা হৈছিল আৰু এটা পৰিকল্পিত হত্যাকাণ্ড আছিল বুলি এতিয়া পোহৰলৈ আহিছে আৰু বক্স নিউজ হিচাপে ইয়াত প্ৰকাশ কৰা হৈছে আন এটা খবৰ ইয়াত প্ৰকাশিত উচ্চতম ন্যায়ালয়ত শ্বাসৰুদ্ধকৰ যুক্তিতৰ্কৰ পাছত জামিনত কাৰামুক্ত অৰ্ণৱ গোস্বামী জেলৰ পৰা হুংকাৰ দি দি সমদল কৰি ওলাল অৰ্ণৱ গোস্বামী এই খবৰ ইয়াত প্ৰকাশ কৰা হৈছে আনহাতে অৰ্ণৱৰ নিৰাপত্তাৰ বাবে মুখ্যমন্ত্ৰীৰ ফোন থাকৰেলৈ এই খবৰ ইয়াত প্ৰকাশিত কৰা হৈছে আনহাতে পৰ্টেল ৱেবক লেকাম লগালে কেন্দ্ৰীয় চৰকাৰে আৰু আন এক খবৰ ইয়াত প্ৰকাশিত মহিলা আৰক্ষীক আক্ৰমণ ৰাজ্যত আৰক্ষীক আক্ৰমণ কৰা হৈছে ৰাজ্যত এইবাৰ এগৰাকী মহিলা আৰক্ষী আক্ৰমণৰ বলি হৈছে আনহাতে ইয়াত প্ৰকাশিত আন কেইটামান খবৰ হৈছে হাগ্ৰামাক এৰি বিটিআৰত বিজেপিৰ মুখ্য সাংসদ দৈমাৰি আৰু চিৰাঙত পুনৰ উদ্ধাৰ মৰণাস্ত্ৰৰ হ গুলী ইয়াত প্ৰকাশিত আন কেইটামান খবৰ হৈছে হাগ্ৰামা শৰণীয়াৰ অভিযোগ সীমন্তৰ প্ৰতিখন সভাতে ব্যয় 50ৰ পৰা 70 লাখ টকা বাইডেন নহয় ময়েই জয়ী হ'ম ট্ৰাম্পৰ ইয়াত খবৰ প্ৰকাশ কৰা হৈছে প্ৰদূষণক লৈ চৰকাৰতে ডিমত ফটকা ফুটাম নে নুফুটাম দীপাৱলী তেনে সমাগত কিন্তু তাৰ পৰিপ্ৰেক্ষিতত প্ৰাকমুহূৰ্তত দেখিবলৈ পোৱা গৈছে যে ফটকা ফুটাম নে নুফুটাম এই সন্দৰ্ভত এতিয়াও কিন্তু ডিমত আছে আৰু এই প্ৰদূষণক লৈ চৰকাৰৰে ডিমত আছে বুলি ইয়াত প্ৰকাশ কৰা হৈছে আৰু এয়া আছিল আমাৰ অসম কাকতখন মই এবাৰ হাতত তুলি লৈছোঁ দৈনিক জনমভূমি কাকতখনত দেখিবলৈ পোৱা গৈছে হাগ্ৰামৰ শিবিৰত মুখ্যম আঘাত অচিৰে যোগদান কৰিব বিজেপিত বিপিএফৰ প্ৰতিষ্ঠাপক নেতা তথা সাংসদ বিশ্বজিৎ দৈমাৰীৰ দল ত্যাগ এক গুৰুত্বপূৰ্ণ খবৰ আনহাতে তীব্ৰ প্ৰত্যাহ্বান নেওচি বিহাৰত পুনৰ NDA চৰকাৰ গঠিত হ'ল পুৱতি নিশা সম্পূৰ্ণ হ'ল ভোটগণনা কংগ্ৰেছৰ বাবেই চন্দ পতন ঘটিল মহাজোট তথা তেজস্বী যাদৱৰ একেৰাহে চতুৰ্থবাৰলৈ মুখ্যমন্ত্ৰীৰূপে নিৰ্বাচিত হ'ল নীতিশ কুমাৰ আনহাতে অৰ্ণৱ গোস্বামীৰ অন্তৱৰ্তী জামিন মঞ্জুৰ কৰিলে উচ্চতম ন্যায়ালয়ে বিহাৰৰ নিৰ্বাচনী ফলে উৎফুল্লিত কৰিছে অসম আৰু পশ্চিমবংগৰ বিজেপি কৰ্মীসকলক তীব্ৰ প্ৰতিষ্ঠান বিৰোধী ঢৌ থানবান কৰিলে প্ৰধানমন্ত্ৰীয়ে 12খন ৰেলীৰে প্ৰচাৰ চলোৱা সকলো সমষ্টিত NDAৰ প্ৰাৰ্থী জয়ী হ'ল মোদীৰ ওচৰত নিষ্পভ হ'ল ছবাৰকৈ মুখ্যমন্ত্ৰী হোৱা নীতিশ কুমাৰ দেশত মাৰ যোৱা নাই মোদী মেজিক আৰু আনহাতে ৰাহুল গান্ধীয়ে প্ৰচাৰ চলোৱা 52টা সমষ্টিৰ ভিতৰত 40টা সমষ্টিতে মহাজোটৰ প্ৰাৰ্থীৰ পৰাজয় বৰণ ইয়াত এই খবৰ বিহাৰ নিৰ্বাচনক কেন্দ্ৰ কৰি ইয়াত খবৰ প্ৰকাশিত কৰা হৈছে আৰু যিহেতু বিজেপিৰ এক বৃহৎ সাফল্য বুলি ক'ব লাগিব বিহাৰ নিৰ্বাচনৰ প্ৰেক্ষাপটত আৰু সেয়াত ইয়াত শিৰোনাম হিচাপে দিয়া হৈছে যে দেশত মাৰ যোৱা নাই মোদী মেজিক আন এটা খবৰ ইয়াত প্ৰকাশিত কলাক্ষেত্ৰৰ গাতে লাগি থকা শিল্পগ্ৰামত সভাপতি আজমলৰ হুংকাৰ আমাৰ চৰকাৰ আহিলে কলাক্ষেত্ৰত 100 বাৰ সভা পাতিম এই হুংকাৰ প্ৰদান কৰিছিল সাংসদ বদৰুদ্দিন আজমলে সেই খবৰ বক্স নিউজ হিচাপে ইয়াত প্ৰকাশ কৰা হৈছে এইবাৰ আহিছোঁ আন কেইটামান খবৰলৈ ইয়াত প্ৰকাশ কৰা হৈছে জিতেন্দ্ৰ সিঙৰ অসম ভ্ৰমণে ওলট পালট কৰিলে ৰিপুণ বৰা তৰুণ গগৈৰ অংক বিৰোধী দলপতি দেৱব্ৰত হত্যাৰ তাৎপৰ্যপূৰ্ণ মন্তব্য আমি 126খন আসনত প্ৰাৰ্থী দিম AIUDFৰে মিত্ৰতাক লৈ কংগ্ৰেছত আউল লগা পৰিলক্ষিত হৈছে খবৰ ইয়াত প্ৰকাশ কৰা হৈছে আনহাতে মোদীৰ বলিষ্ঠ নেতৃত্বৰ বাবে বিহাৰত NDAৰ জয় মুখ্যমন্ত্ৰী এই মন্তব্য কৰিছে আছুৰ সহস্ৰাধিক প্ৰাক্তন কৰ্মীৰ বিজেপিত যোগদান শেহতীয়াকৈ প্ৰায় সহস্ৰাধিক প্ৰাক্তন আছু কৰ্মীয়ে বিজেপিত যোগদান কৰিছে এই খবৰত প্ৰকাশ কৰা হৈছে তেলখাদৰ জুই নিৰ্বাপনৰ লগতে ক্ষতিপূৰণৰ দাবী তিনিচুকীয়াত বাঘজানৰ ক্ষতিগ্ৰস্তৰ উত্তাল প্ৰতিবাদ বাঘজানবাসীৰ প্ৰতিবাদ অব্যাহত আছে
হেহতীয়াকৈ কালিৰ দিনটোত প্ৰতিবাদ সাব্যস্ত কৰিছিল আৰু তেলঘাটৰ জুই নিৰ্বাপনৰ লগতে ক্ষতিপূৰণৰ দাবী তোলে প্ৰতিবাদকাৰীসকলে। আনহাতে নৈসৰ্গিক শোভাৰ মাজত ৰিভাৰ ডলফিনৰ লুকা ভাকু চাব পাৰিব পৰ্যটকে। ভুমুৰাগুৰি পাহাৰৰ পাদদেশত সংযোজিত হ'ল পৰ্যটনৰ নতুন ক্ষেত্ৰ, অসমবাসীৰ বাবে বা অসমৰ পৰ্যটন ক্ষেত্ৰৰ বাবে এক অতিকৈ সুখবৰ। বৰ্তমানৰ চৰকাৰে গড় হত্যা ৰোধ কৰি অসমবাসীক লজ্জাৰ পৰা মুক্তি দিছে আৰু এই মন্তব্য আছিল কেশৱ মহন্তৰ। এবাৰ মই হাতত তুলি লৈছোঁ নিয়মীয়া বাৰ্তা কাকতখন। নিয়মীয়া বাৰ্তা কাকতখনৰ প্ৰথম পৃষ্ঠাত উল্লেখিত কেতবোৰ গুৰুত্বপূৰ্ণ বাতৰি। প্ৰথমটো বাতৰি হৈছে মূল সুঁতিলৈ উভতিল আলফাৰ উপ মুখ্য সেনাধ্যক্ষ, দুধৰ্ষ দৃষ্টি হ্ৰাস খোৱাৰ আত্মসমৰ্পণ, এক গুৰুত্বপূৰ্ণ খবৰ। আনহাতে BTC নিৰ্বাচনৰ পূৰ্বে BPFত মুখ্যম আঘাত, হাগ্ৰামাৰ সং এৰিলে কাৰ্যকৰী সভাপতি বিশ্বজিৎ দৈমাৰীয়ে, আৰু অবৰুৰ শংকা দূৰ কৰাত গুৰুত্ব নিদিলে BPF নেতৃত্বই, এই খবৰত প্ৰকাশ কৰা হৈছে বক্স নিউজ হিচাপে। আৰু এয়া আছিল নিয়মীয়া বাৰ্তা কাকত। এইবাৰ মই হাতত তুলি লৈছোঁ অসমীয়া খবৰ কাকতখন। অসমীয়া খবৰ কাকতখনৰ প্ৰথম পৃষ্ঠাত বক্স নিউজ হিচাপে প্ৰকাশ কৰা হৈছে BPFৰ কাৰ্যকৰী সভাপতিৰ পদত্যাগ, শীঘ্ৰে এৰিব প্ৰাথমিক সদস্য ৰাজ্যসভাৰ আসন। এতিয়াৰ পৰা নহয় মই বড়ো নেতা, হাগ্ৰামাক বিদায় দি ক'লে সাংসদ দৈমাৰীয়ে। বক্স হিচাপে প্ৰকাশ কৰা হৈছে এটা অতি গুৰুত্বপূৰ্ণ খবৰ। BTC নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত BPFৰ কাৰ্যকৰী সভাপতিয়ে পদত্যাগ কৰিছে। বৰ্তমান ৰাজ্যৰ ৰাজনীতিত এক গুৰুত্বপূৰ্ণ বিষয়ৰূপে এই বিষয়টো উপস্থাপিত হৈছে। আনহাতে বেজেৰাত পথ দুৰ্ঘটনাত নিহত দুই চালক CBIয়ে তদন্ত কৰিব সংখ্যালঘুৰ ছাত্ৰবৃত্তি কেলেংকাৰীৰ। CIDৰ তদন্তত নহয় সন্তুষ্ট, সংখ্যালঘুৰ 501 কোটি টকীয়া কেলেংকাৰীয়ে জোকাৰিছে দেশ, কঠোৰ হৈছে কেন্দ্ৰীয় চৰকাৰ। আমাৰ মাটি, আমাৰ ভেটি, আমাৰ অধিকাৰ, জাতিৰ স্বাৰ্থত কাৰোৰ সৈতে আপোচ নকৰাৰ সংকল্প গ্ৰহণ বা সংকল্প মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ। বিহাৰৰ নীৰৱ ভোটাৰক ধন্যবাদ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ, পৰিয়ালতান্ত্ৰিক দল অগণতন্ত্ৰৰ বাবে আটাইতকৈ ডাঙৰ শত্ৰু, এই মন্তব্য আছিল কংগ্ৰেছে ডুবালে তেজস্বী যাদৱক মৰণপণ যোগ দিও বিৰোধীৰ আসনত। বিহাৰত আকৌ এবাৰ নীতিশ বাবুৰ চৰকাৰ গঠন হৈছে বুলি শিৰোনাম দিয়া হৈছে। তামোলপুৰত BPFৰ সভাত হাগ্ৰামৰ হুংকাৰ, আমিয়েই কৰিম চৰকাৰ, এই হুংকাৰ প্ৰদান কৰিছে মন্ত্ৰী হিমন্তই। সতীৰ্থসহ দলে বলে আহিলেও দখল কৰিব নোৱাৰে BTC, এই মন্তব্য আগবঢ়াইছিল। আনহাতে এক বক্স নিউজ হিচাপে প্ৰকাশ কৰা হৈছে উপ মুখ্য সেনাধ্যক্ষ দৃষ্টি হ্ৰাস খোৱাৰ অসহ্যজনক আত্মসমৰ্পণ, পৰেশ বৰুৱা শিবিৰত মুখ্যম আঘাত। ইয়াত প্ৰকাশিত আন এটা খবৰ হৈছে কলিয়া ভুমুৰাৰ পৰা কাজিৰঙালৈ নৌকা বিহাৰ, পৰ্যটকবাসীৰ বাবে এটা অতি পৰ্যটন ক্ষেত্ৰৰ বাবে এটা অতি ভাল খবৰ, লগতে অসমৰ পৰ্যটন ক্ষেত্ৰত এক অভিনৱ সংযোজন বুলি ক'ব লাগিব। প্ৰধানমন্ত্ৰীৰ আত্মনিৰ্ভৰশীল আঁচনিৰ আবেদন কৰা নাই পদপথৰ ব্যৱসায়ীসকলে। আধাৰ কাৰ্ডৰ সমস্যাই জলাকলা খুৱাইছে ক্ষুদ্ৰ ব্যৱসায়ীসকলক। গ্ৰন্থমেলা হ'বনে, চৰকাৰৰ মুখলৈ বাট চাইছে প্ৰকাশক বিক্ৰেতা সংস্থাই। পাৰ্কৰ পৰা শ্বপিং মললৈ, ৰাজনীতিৰ সভাৰ পৰা সামাজিক অনুষ্ঠানলৈ সকলো খুলিল যদিও গ্ৰন্থমেলাৰ প্ৰতি মেল খোৱা নাই চৰকাৰৰ চকু। যিহেতু কৰোণা সংহাৰৰ বাবে বৰ্তমান মুহূৰ্তলৈ গ্ৰন্থমেলা সন্দৰ্ভত কিন্তু ৰাজ্য চৰকাৰৰ তৰফৰ পৰা কোনো ধৰণৰ নিৰ্দেশনা প্ৰদান কৰা নাই আৰু এই খবৰ ইয়াত প্ৰকাশিত হৈছে। আৰু এয়া আছিল অসমীয়া খবৰ কাকত। মই এবাৰ হাতত তুলি লৈছোঁ দৈনিক অগ্ৰদূত কাকতখন। দৈনিক অগ্ৰদূত কাকতখনৰ প্ৰথম পৃষ্ঠাত দেখিবলৈ পোৱা গৈছে বিহাৰত নিৰ্বাচন বিজয়ৰ পাছতে BJPৰ মুখ্য কাৰ্যালয়ত প্ৰধানমন্ত্ৰী মোদীৰ ভাষণ, পাৰিবাৰিক ৰাজনীতিৰ মকৰা জালত আবদ্ধ ৰাজনৈতিক দল বিৰোধী কংগ্ৰেছক কটাক্ষ কৰা পৰিলক্ষিত হ'ল। দুটা কোঠাৰ পৰা সমগ্ৰ দেশ দখল, এই শিৰোনাম দিয়া হৈছে। লক্ষ্য পূৰণ হ'ল, শোচনীয়ভাৱে পৰাজিত হ'লেও সুখী পাছোৱান, দল 3 নম্বৰত থাকিলেও নীতিশ কুমাৰে বিহাৰৰ পৰৱৰ্তী মুখ্যমন্ত্ৰী। আনহাতে ডিচৈ ভেলীত বনাঞ্চলত বেদখলক কেন্দ্ৰ কৰি এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হোৱা পৰিলক্ষিত হ'ল, এই খবৰত প্ৰকাশ কৰা হৈছে। হাগ্ৰামাক কটাক্ষ কৰি BJPলৈ বিশ্বজিৎ দৈমাৰী, সংসদৰ সা সুবিধা ভোগ কৰিবলৈকে সদ্যহতে BJPত যোগদান কৰিছে বুলি ইয়াত খবৰ প্ৰকাশ কৰা হৈছে। আৰু সাংসদৰ সা সুবিধা ভোগ কৰিবলৈকে সদ্যহতে BPFৰ সদস্য পদ নেৰে বুলি এক মন্তব্য কৰিছিল। বৰ্তমানৰ পৰিৱেশত দুই দলৰ মিত্ৰতা থকা নথকা অৰ্থহীন বুলিও মন্তব্য কৰে বিশ্বজিৎ দৈমাৰীয়ে। অধিকাংশ আসনতে জয়ৰ ব্যৱধান অতি সামান্য, RJDৰ অসন্তুষ্টি এই বিহাৰ নিৰ্বাচনৰ ইয়াত খবৰ এটা প্ৰকাশ কৰা হৈছে। সহস্ৰাধিক প্ৰাক্তন আছু নেতা BJPলৈ গমন, চৰকাৰ BJPৰে হ'ব বুলি দাবী মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ।
Prodhan Montri Atmonir for Bharator Lakopurno Potot, Gurto Purno Podoke for Dabi Javrekaror, Udugole Punor, Duil Lakokutir Pekes Agborua Hose. Neontronor Outalo Social Media Upori Netflix, Amazon Prime, Hotstar Itadi, Digital Platform of Dristic Andro Sorkar, News Portal, Neon Trito Hobotiarepora. লক্ষ্য নির্বাচন সিরাঙত উদ্ধার 792 টা সক্রিয় গুলি এ আছিল দৈনিক অগ্রদূত কাকত আৰু মই আজিৰ অনুষ্ঠানৰ অন্তিমখন কাকত হাতত তুলি লব খুজিছো হেয়া হৈছে অসমীয়া প্ৰতিদিন কাকত অসমীয়া প্ৰতিদিন কাকতখনত প্ৰথম পৃষ্ঠাত প্ৰকাশ কৰা হৈছে বিজেপিৰ মুখ্য কাৰ্যালয়ত ধন্যবাদ বিহাৰ অনুষ্ঠানত প্ৰধানমন্ত্ৰীয়ে কলে বিকাশৰ বাবে নিষ্ঠৰে কাম কৰা দলকে জনতাই শাসনৰ বাট চৰি দিলে বিহাৰ নিৰ্বাচনৰ প্ৰসংগত প্রধানমন্ত্রী মোদিয়ে এক সম্বোধন কৰিছিল সভা আৰু সেই সভাতে কলে যে বিকাশৰ বাবে নিষ্ঠাৰে কাম কৰা দলকে জনতাই শাসনৰ বাট চৰি দিয়ে বিহাৰ নিৰ্বাচনৰ মেন অফ দা মেচ তেজস্বী যাদৱ শিবসেনাৰ মুখপাত্ৰ প্ৰশংসা দেখত নতুন আখাৰ সঞ্চাৰিত হৈছে অভিলেখ গৰি সপ্তমবাৰলৈ মুখ্যমন্ত্ৰী হ'ব নীতিশ কুমাৰ বিহাৰৰ নতুন কেবিনেটত সৰ্বাধিক মন্ত্ৰী থাকিব বিজেপিৰ গেৰুৱা দলৰে হ'ব বিধানসভাৰ অধ্যক্ষ নিৰ্বাচনত সৰ্বাধিক ভোট লাভ কৰিলে তেজস্বী যাদৱৰ আৰজেডিয়ে কলাক্ষেত্ৰ অনুষ্ঠানত গেৰুৱা বহন পিন্ধিলে ছাত্ৰ সন্থাৰ পূৰ্ব কেন্দ্ৰ তথা জিলা পৰ্যায়ৰ নেতাসকলে সহস্বাধিক আসনেতাই বিজেপিত যোগদান কৰে নৱগঠিত অজাপক লৈ প্ৰতিৰোধৰ লক্ষ্য সহস্বাধিক প্ৰাক্তন আসুক লৈ বিজেপিৰ ৰণশালী এই খবৰ প্ৰকাশ কৰা হৈছে আনহাতে আন এক গুৰুত্বপূৰ্ণ খবৰ সাংসদ নৱহৰণীয়াৰ দাবী বিটিচিত এখনো আসন নাপায় বিজেপিয়ে হাগ্ৰামক একাখৰিয়া কৰাৰ ব্লুপ্ৰিণ্ট বিপিএফৰ কাৰ্যকৰী সভাপতি পদৰ পৰা পদত্যাগ বিশ্বজিৎ দৈমাৰীৰ এই খবৰত প্ৰকাশ কৰা হৈছে আনহাতে ইয়াৰ প্ৰকাশিত আন কেইটামান খবৰ হৈছে অচিৰে কেন্দ্ৰৰ নতুন আইন প্ৰৱৰ্তন তথ্য সম্প্ৰচাৰ মন্ত্ৰালয়ে নিয়ন্ত্ৰণলৈ আনিব সকলো ডিজিটেল মাধ্যম আলফা স্বাধীনৰ শীৰ্ষ নেতা দৃষ্টি ৰাজখোৱাৰ মেঘালয়ত আত্মসমৰ্পণ এদিনতে আবেদন গ্ৰহণ কৰি জৰুৰী শুনানি অৰ্ণৱ গোস্বামীৰ জামিন মঞ্জুৰ কৰে সুপ্ৰিম কোৰ্টে আৰু এয়া আছিল আজি বাতৰি কাকতৰ শিৰোনাম অনুষ্ঠান আৰু বিহাৰ নিৰ্বাচনৰ প্ৰসংগৰ লগতে অৰ্ণৱ গোস্বামীৰ জামিন প্ৰসংগ ইয়াত স্থান পৰিলক্ষিত হৈছে লগতে স্থানীয় আন বহু খবৰ ইয়াত প্ৰকাশ কৰা হৈছে পুনৰ নতুন এটি খণ্ডক লগপৰ প্ৰতিশ্ৰুতিৰে এই মুহূৰ্তৰ পৰা বিদায় লৈছোঁ ধন্যবাদ